জয়সাগৰৰ ঐতিহাসিক ডিমৌ পথাৰত কৃষি মন্ত্ৰী অতুল বৰা মূৰত নাৰিকল পাতৰ টুপি পিন্ধি শুভাৰম্ভ কৰিলে সামূহিক কৃষিকাৰ্যৰ বিহু গাই ৰাজহ মন্ত্ৰী যোগেন মোহন এখিছিলে কঠীয়া মাজনী ৰেথৰ নুমা আহিব মাজনী কঠীয়া ঐ পাৰিবা মাজনী বলানো যাওঁ আমাৰে গাঁৱত 1960 চনতে প্ৰতিষ্ঠা হোৱা অসমৰ এখন অন্যতম পুৰণি কৃষিপাম বীৰাংগনা মূলা গাভৰু কৃষিপাম সমবায় সমিতিৰ উদ্যোগত আয়োজিত সামূহিক কৃষিকাৰ্যৰ শুভাৰম্ভ কৰিলে কৃষি মন্ত্ৰী অতুল বৰাই শনিবাৰে শিৱসাগৰত উপস্থিত হৈ প্ৰথমতে সেৱা ললে নামঘৰত আৰু তাৰ পিছত জয়সাগৰৰ ঐতিহাসিক ডিমৌ পথাৰত উপস্থিত হ'ল কৃষিমন্ত্ৰীগৰাকী লগত ৰাজহ মন্ত্ৰী যোগেন মোহন আৰু যোৰহাটৰ সাংসদ তপন গগৈ ডিমৌ পথাৰত চাকি বন্তি জ্বলাই সেৱা লৈ মূৰত নাৰিকল পাতেৰে নিৰ্মিত বিশেষ টুপি পৰিধান কৰি পথাৰত নামিল কৃষিমন্ত্ৰী অতুল বৰা আৰু বীৰাংগনা মূলা গাভৰু কৃষিপাম সমবায় সমিতিৰ উদ্যোগত আয়োজিত সামূহিক কৃষিকাৰ্যৰ শুভাৰম্ভ কৰিলে কঠীয়া সিঁচি প্ৰায় 145 বিঘা মাটিত সামূহিকভাৱে ৰঞ্জিত শালিকে ধৰি বিভিন্ন প্ৰজাতিৰ ধানৰ খেতি কৰাৰ উদ্দেশ্যে সিঁচিলে কঠীয়া কঠীয়া সিঁচি কৃষিমন্ত্ৰীগৰাকীৰ মন্তব্য গ্ৰাম্য অৰ্থনীতি সবল কৰাত শক্তিশালী ভূমিকা গ্ৰহণ কৰিব এই কৃষি কৰ্মই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2022 চনক লক্ষ্য হিচাপে লৈছে যাতে কৃষকৰ ইনকম দুগুণ কৰিব পৰা যায় মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে যাতে অৰ্থনৈতিক বুনিয়াদ গ্ৰাম্য অৰ্থনীতিৰ বুনিয়াদ শক্তিশালী কৰিব পৰা যায় ইয়াৰ জৰিয়তে যাতে স্বনিয়োজনৰ ব্যৱস্থা কৰিব পৰা যায় আৰু কৃষি বৃত্তিটোতে এটা মৰ্যাদাজনক বৃত্তি সকলোৱে যাতে অনুভৱ কৰে তাৰ কাৰণে অহা দিনবিলাকত নিশ্চয় আমি আমাৰ কৰিবলগীয়াখিনি চৰকাৰৰ তৰফৰ পৰা আমি কৰি যাম একেদৰে মূৰত জাপি আৰু চুৰিয়া পিন্ধি ৰাজহ মন্ত্ৰী যোগেন মোহনেও শুভাৰম্ভ কৰিলে কঠীয়া সিঁচা পৰ্ব কঠীয়া সিঁচি এফাকি গীত উজুৰিলে মন্ত্ৰীগৰাকীয়ে মাজনী ৰেথৰ নুমা আহিব মাজনী কঠীয়া ঐ পাৰিবা মাজনী বলানো যাওঁ আমাৰে গাঁৱত অত্যাধুনিক কৃষি পদ্ধতিৰে সমবায় ভিত্তিক কৃষিকৰ্মৰে স্বাৱলম্বিতাৰ লগতে বৰ্তমান সময়ত এক আদৰ্শ প্ৰতিষ্ঠাৰ লক্ষ্যৰে বীৰাংগনা মূলা গাভৰু কৃষিপাম সমবায় সমিতিয়ে হাতত লৈছে এই পদক্ষেপ কেমেৰা পাৰ্চন হিমাংশুৰ সৈতে শিৱসাগৰৰ পৰা অতনু বৰা নিউজ লাইভ